আজি মই বনাব গৈ আছো অমিতাৰ খাৰ। অমিতাৰ খাৰটো আজি মই চৌকাত বনাব ওলাইছো। লৈ লৈছো অমিতা, এয়া নহৰু থেতালাই লৈছো, আদা থেতালাই লৈছো, এটা শুকান জলকীয়া, এটা কেঁচা জলকীয়া, এয়া নিমখ, এয়া চৌদা খাৰ আৰু এয়া মিঠাতেল। কেৰাহীটো গৰম হৈ গৈছে, এয়া মই মিঠাতেল দি দিছোঁ। এয়া শুকান জলকীয়াটো দি দিছোঁ। এবাৰ অমিতাখিনি দি দিম। এবাৰ দি দিছোঁ থেতেলুৱা নহৰুখিনি, আদা আৰু কেঁচা জলকীয়াটো। এয়া এইখিনি ভালদৰে মিক্স কৰি দিছোঁ। এবাৰ দিম নিমখ, মই মোৰ জোখমতে দি দিছোঁ। এইখিনি অকণমান এনেকৈ ভাজি ল'ম অকণমান সময়। এইবাৰ মই খোৱা চ'দা দি দিম, এয়া চামুচখনেৰে আধা চামুচ লৈছোঁ। আকৌ এবাৰ ভালদৰে মিক্স কৰি দিছোঁ। এয়া চাব পাৰিছে, চৌকাত বনোৱা বস্তুৰ সোৱাদেই বেলেগ, খুব ভাল লাগে খাবলৈ। সেইকাৰণে আজি ভাবিলোঁ চৌকাতে বনাম, আৰু ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰো কৰোঁ। এবাৰ অকণমান পানী দি দিম, বেছি নিদিওঁ, অকণমান দিছোঁ, আধা কাপমান। আৰু এইখিনি 5 মিনিটৰ কাৰণে উতলিব দিম। অকণমান সময় হৈ গৈছে, ঢাকনিখন গুচাই চাই ল'ম। এয়া চাব পাৰিছে, এয়া চাব পাৰিছে, কালাৰটো বহুত ধুনীয়া হৈছে। এয়া এইখিনি ৰেডি হৈ গ'ল। এইখিনি এটা কেৰাহীটোৰ পৰা উলিয়াই ল'ম, জুইখিনিও নুমাই গৈছে। এয়া চাব পাৰিছে, এনেকৈ যদি অমিতাৰ খাৰ বনোৱা নাই দেন ট্ৰাই কৰি চাব, আৰু এইটো খাবলৈ বিৰাটেই টেষ্টি হৈছে। যদি মোৰ ৰেচিপিটো ভাল পালে দেন কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টো যদি চাই ভাল পালে দেন লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ ছ' মাছ।